এইবাৰৰ ফুটপাথত ইটালিয়ান খাদ্য সম্ভাৰৰ স্বাদ। আৰু ইয়াৰ লগে লগে আমি আপোনালোকক লৈ আহিছো এখন মাল্টি কিউজিন ৰেষ্টুৰালৈ। আৰু তাতকৈও ডাঙৰ কথা কি জানেনে? হয়, আপোনালোকে ইয়াত এক্সপিৰিয়েঞ্চ কৰিব পাৰিব লাইভ কিচেনৰ। ইজ নট দেট ইণ্টাৰেষ্টিং? চাউণ্ড ইণ্টাৰেষ্টিং নহয় জানো? তেন্তে দেৰি নকৰোঁ, আমি পোনে পোনে লৈ যাম আপোনালোকক ৰান্ধনিশালৰ মাজলৈ। যিহেতু আমি আপোনালোকক জনাইছিলোঁ যে এইবাৰ আমাৰ আছে কিছু স্পেচিয়েল ডিছেছ, আৰু ফাৰ্ষ্টলি তিনিটা স্পেচিয়েল ডিছ আমাৰ আছে। আৰু প্ৰথমতে আমি আপোনালোকক দেখুৱাম চিকেন ব্ৰেষ্ট উইথ কোক। কোক খাই আপোনালোকে ভাল পায়, কিন্তু কোক উইথ চিকেন চাউণ্ডছ ইণ্টাৰেষ্টিং নহয় জানো? আৰু সম্পূৰ্ণ ৰেচিপি আমি আপোনালোকক দেখুৱাম, কাগজ কলম লৈ লওক হাতত যাতে আপোনালোকে ঘৰতো তৈয়াৰ কৰিব পাৰে সেই ৰেচিপি। আৰু মোৰ লগত আছে শ্বেফ। শ্বেফ, আপোনাৰ নামটো? হয়, মোৰ নাম প্ৰেম শৰ্মা। অ'কে, তেন্তে আমি একেবাৰে সময় নষ্ট নকৰোঁ এণ্ড ষ্টাৰ্ট কৰোঁ। আৰু ইয়াৰ লগে লগে যিহেতু ৰিফাইণ্ড অইলখিনি গৰম হৈছে আৰু আমি চিকেনখিনি অলৰেডি মেৰিনেট কৰি ৰাখিছোঁ, আদা নহৰু আৰু অকণমান লেমন দি। আৰু ইতিমধ্যে যি চচ এড কৰিছিলে তাৰ এটা ফ্লেভাৰ আহিছে, আৰু আমি আগতেও জনাইছো আপোনালোকক জিঞ্জাৰ গাৰ্লিক উইথ এ লেমন ভাইব। চ' খুব ধুনীয়া এটা স্মেল, এটা খুব ধুনীয়া এৰোমা। এণ্ড ইয়াৰ পাছত গার্লিক কিউব, গার্লিক তারপর অল্প লাইটলি আপনার জিঞ্জার দিছো, বেল পেপার্স দিছো, কালারফুল আর মোর অয়েল। Wow, this is why I love food. I always say smile is brighter when the food is better. Aru enekwa dekhi mor ki apunaru khabole mon jabo na hoy ne moi yate aru yet korisu apnar galangal aru lemon grass. Okay, অকলমান মই ইয়াতে ৱেষ্টাৰ ৱেষ্টাৰ চচ দিছো। কালাৰটো খুব ধুনীয়া। ইটছ ৰেডি, মই এতিয়া ফিনিচিং কৰি আছো। অলপ বেলেগ ধৰণৰ যিহেতু কোক আৰু চিকেন কেনেকুৱা লাগে কিন্তু ময়ো নাজানো। হয়, কম্বিনেশ্যনটো অলপে নহয়, বহুতে বেলেগ ধৰণৰ। কোক আৰু চিকেন কেনেকুৱা লাগে ময়ো নাজানো, কিন্তু টেষ্ট কৰিম। যদি ভাল লাগে আপোনালোকে খাব আহিব, আৰু যদি নালাগে নালাগে আহিবলৈ। মই এড কৰিলোঁ অকণমান চয়া চচ। অকণমান চুগাৰ, আপোনাৰ চল্ট আৰু হোৱাইট পেপাৰ লাইট, অকণমান ফ্লেক চিলি দি দিছোঁ। অলমষ্ট ডান, অকণমান আৰু খুব হ'ব বাকী আছে, এইটো হ'লে কমপ্লিটলি হৈ যাব। ইটছ অলমষ্ট ডান, আৰু ৰেডি হ'বলৈ ধৰক 5-10 মিনিট লাগিব। আৰু আমি যিহেতু সময় ৱেষ্ট নকৰোঁ, আমি আন এটা ৰেচিপি লৈ যাম, কিন্তু এইখিনিতে ফুটপাথত দি চ' মুভিৰ দি ক'লৈকে নাযাব, কিন্তু আঁতৰি।
ইতিমধ্যে এটা রেসিপি আমি আপনাদের দেখালো আর এটা আনটো রেসিপির সঙ্গে আমি আপনাদের চিনাকি করাই দিম। মূল আরেকজন শেফ আছে, সো ফার্স্ট অফ অল শেফ আপনার নাম তো? মাই নেম ইজ পূর্ণিমা ডেকা। ওকে, সো আজি কি দেখাবো আপনি? মই এটা মেক্সিকান বেকারি খাম। মেক্সিকান বেকারি, সো স্টার্ট করো। ইয়েস, ইয়াতে মই অলিভ অয়েল দিলো। ওকে, এটো কি অয়েল বলি কল? অলিভ অয়েল, অলিভ অয়েল, অলিভ অয়েল। আর ফিশ অয়েল, ফিশ তো কি হলো ম্যারিনেট করা হয়েছে? এটো আমি ম্যারিনেট করা হয়েছে, এটো এই অগাটি আছে, মাস্টার্ড সস দিয়া আছে, মাস্টার্ড সস, আর তার পিছত ইয়াতে দিয়া আছে সিনেমন দিয়া আছে। ওকে, তার পিছত দিয়া আছে কিউমিন পাউডার দিয়া আছে। ম্যারিনেট করে কিমান সময় রাখিব লাগিব? 30 মিনিট। 30 মিনিট নিশ্চয়। আর যিমান সময় আসলে ম্যারিনেট করে রাখিব পারে কিমান টেস্টি হয়, সো আপনাদের যদি হোল নাইটও রাখব পারে তেতিয়াও হয়তো আরো বেশি ধুনিয়া হবে। হয়, মাছটো বেশি দেব না লাগে, বাসা পিস হয়। খুব ধুনিয়া অলরেডি এরোমা এটা আহিছে, নহৰু এরোমাটো খুব ধুনিয়া লাগে। তোমালোকে নিজে তৈয়াৰ কৰা? হয়, আমি নিজে তৈয়াৰ কৰোঁ। হয়, এইটো মেক্সিকান চচ হয়, মেক্সিকানত মানে আমাৰ এইটো মেক্সিকো ষ্টাইল, মেক্সিকান ষ্টাইল। ইয়াতে আমি বেচিং চচ দিম, পাপ্ৰিকা পাউডাৰ দিম, ইয়াত আমি কিউমিন পাউডাৰ দিম, ইয়াত চিনামন পাউডাৰ দিম, চিনামন পাউডাৰ, ইয়াতে অৰিগেনো অলপ দিম, অৰিগেনো, ইয়াতে চিলি ফ্লেক্স, অ'কে, মেক্সিকান ডিছবিলাকো একচুৱেলি যিটো এৰোমা, এৰোমাটোৱেই গম পোৱা যায় কিমান টেষ্ট হৈছে। আমি যি টমেটো সস বা কেচাপ, আমি যিহেতু টমেটো আগতে ইউজ কৰিছিলোঁ, তাৰপিছত আকৌ তুমি সস দিছা, সো টেংগিনেছটো অলপ হাই হ'ব নেকি বাৰু? নহয় নহয়, ইয়াতে চিজি থাকিব, নহয় অলপ মানে বস্তুটো মাইল্ড হ'ব, মাইল্ড হ'ব। ওকে, সো সসটো আমাৰ তৈয়াৰ হৈছেগে, তৈয়াৰ হৈ গ'ল। সিম্পল সিম্পল ডিশ, সিম্পল, হ্যাঁ, ইয়ার টেস্টি, ইয়ার টেস্টি, কিন্তু আমার ইয়ার বহুত সরে আর সরে হয়। আর ইয়ার লাগে লাগে আমি ফিশ কিনে উইয়ে লম, নহ জানি ইয়ার পাছত কিন্তু আর কি বাদা আছে, প্যাকড হবো, চিজ দি প্যাকড হবো, আর মেক্সিকান অর চিজ চাই। আমি ইয়াতে দুটা চিজ ইউজ করি, এটো হইছে প্রসেস চিজ ইউজ করিছো। হয়, দি প্রসেস চিজ মানে মজরুলা চিজ, মজরুলা, হ্যাঁ, এটা হেভি দিছা আর মাইল্ড ইউজ করছা? ওকে, এটি তুমি দেখাত ভালো আর ভালো, অলিভ অলিভ। আর এনে ধরনে ইটস অলমোস্ট রেডি, 5 মিনিট লাগিব, আমি ব্যাক করিম, তার পাছতে ইয়া কোয়াত লম, তেল দোয়া, আর লেটস স্টার্ট। ফুটপাথৰ যোগেদি আমি প্ৰতিবাৰে চিনাকি কৰি দিওঁ আপোনালোকৰ প্ৰিয় তাৰকাগৰাকীক। আৰু এইবাৰৰ ফুটপাথৰ বিশেষ আলহী অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী নেপালী দাস। আৰু ইয়াৰ লগে লগে ৱেলকাম, আৰু ইমান ব্যস্ত তুমি তাৰ মাজত আহিলা, ৱেলকাম টু ফুটপাথ। থ্যাংক ইউ সো মাচ, আর খুব ধুনিয়া লাগিছে, আজি এক বেলেগ রূপত দেখা পাইছো, নিশ্চয় আমি বহুত কথা পাতিম।
আৰু যিহেতু নিৰ্মালী বা সকলোৰে মৰমৰ তুমি বৰ আৰু এইখিনিতে কিন্তু তুমি খুব ব্যস্ত হৈ আছা অসমৰ বিভিন্ন প্ৰান্তত বুলি ক'লে ফুল হ'ব কিন্তু দেশে বিদেশে ভ্ৰমণ কৰিছা ক'ত ক'ত আছে কি কি যিহেতু বিহু ছিজন খুব বেছি ব্যস্ত আজি কৰিছ প্ৰগ্ৰাম আজি আছে টিহুত যোৱা কালি কৰি আহিলো আমি বাক্সা হয় খুব বেছি ব্যস্ত হৈ আছা সেইটো কাৰণে অকমান খোৱাই বাই লওঁ বুলি মই ভাবিছো তাতে এনাৰ্জিটো পোৱা যিহেতু মোৰ দৰ্শকসকলে জানে মই খাই বিৰাট ভাল পাওঁ দেহা চেহা চেহাটোৱে কৈ ভাল পোৱা মানুহক মই ভাল পাওঁ মই নিজে যদিও বা মই খাই ভাল পাওঁ ভাল পাওঁ ৰান্ধি ভাল পোৱা ৰান্ধিও ভাল পাওঁ কিন্তু সদায় নহয় আৰু মাজে মাজে তেন্তে তোমাৰ হাতৰ টেষ্ট আমি ল'ম কেতিয়াবা আৰু তোমাৰ আটাইতকৈ মৰমৰ বা তুমি নিজে আটাইতকৈ গাই ভাল পোৱা গীতটি কোনটো বাৰু কিবা এটা যদি এইখিনিতে আমি শুনিব পাৰোঁ যিহেতু নিৰ্মালী বা আছে মোৰ লগত আৰু যদি মই গীত এটি নুশুনো ক'ৰবাত কিন্তু আধৰুৱা হৈ যাব ঠিক আছে মই কন্যাদানৰ লহিয়ালে ৰঙাবিলি গীতটোকে অকণমান গাই দিছোঁ লহিয়ালে ৰঙাবিলি পশ্চিমৰে আকাশতে আবেলি সঁচাই যদি ভালে পোৱা আছানো কিয় তুমি আঁতৰি ভয় লাগে কি জানি কোৱা তুমি আমাৰে ঘৰ খুনি ভগা চুপুৰি লোক শপত তেনে কথাটি নিৰ্মালী বা সকলোৱে চিনি পায় আমি যদি পাৰ্চনেল লাইফলৈ অকণমান ভুমুকি মাৰো আৰু এগৰাকী গৃহিণী ৰূপত বাৰু কেনেকুৱা নিৰ্মালী বা গৃহিণীৰ ওপৰত আচলতে মই নিজে ইমানখিনি ছাকচেছ হোৱা বুলি মই নিজে কাৰণ কিয় প্ৰথম কথা হৈছে সময়টো সময় ইমান দিব নোৱাৰোঁ আৰু মোৰ ছোৱালী এজনী আছে জানাই গতিকে তাইকো আচলতে মই চাবলৈ গ'লে মানে এতিয়ালৈকে চাগে 50%হে সময় দিব পাৰিছোঁ আৰু যিহেতু মই মাজে মাজে ৰান্ধে বুলি কৈছে আপুনি সদায় ৰান্ধিবলৈ সময়ো নাপায় বা নহয়গৈ মাজে মাজে যেতিয়া ৰান্ধে নিৰ্মালী বাই হাতেৰে ৰন্ধা আটাইতকৈ কোনটো ডিছ খাই আপোনালোকৰ ঘৰৰ মানুহে ভাল পায় এটা ডিছ যিটো ডিছ মানে আপুনি ক'ব পাৰে নাই মই এইটো বিৰাট ধুনীয়া বনাওঁ মই আচলতে যিখিনি বনাওঁ খুব চিম্পলকে বনাওঁ কিন্তু যিয়ে নবনাওঁ খাই ভালেই পায় কিন্তু সকলোৱে ঘৰৰ মানুহখিনি আৰু দাইলখনে হওক বা চিকেনটোৱে হওক মই মানে আংঘাটিক কিবা স্পাইচি বা খুব মছলা চছলা ইউজ কৰি নবনাওঁ খুব চিম্পলি বনাওঁ আৰু এতিয়ালৈকে কিন্তু ঘৰৰ মানুহে বেয়া বুলি কোৱা নাই তাৰ মাজত কেতিয়াবা মোৰ ছোৱালীয়ে কয় আৰু দেই মানে খাব মতাই অলপ খোৱাটো মানে অলপ বেয়া মানে কিমান থাকে যে ল'ৰা ছোৱালী তাই কেতিয়াবা গালি পাৰিলে তাই কয় আৰু মা তুমি যে আজি ইমান বেয়া বনাইছা অলপ ভালকে বনাবাচোন তেতিয়াহ'লে খাব তেতিয়া মানে মই ভাবো যে মই ইমান দিনে ভাবি থকা যে মই চব ভালে বনাওঁ নহয় নিশ্চয় আৰু নিৰ্মালী বা আচলতে ৰান্ধনি খালত কিমান পাকৈ বা কেনেধৰণে তেওঁ তৈয়াৰ কৰে এই মুহূৰ্তত আমি আপোনালোকক সেয়া দেখাব নোৱাৰিম কিন্তু ৰান্ধনি খালত তেওঁ কিমান পাকৈ বা ৰান্ধনীশালৰ যিসমূহ মছলা আছে সেইসমূহ তেওঁলোকে তেওঁ চিনি পায় নে নাই সেয়া কিন্তু মই আপোনালোকক দেখাব পাৰিম এটা চমু বিৰতি পুনৰ আহিম উভতি চিনাকি নিৰ্মালী বাৰ সেই মছলা আৰু আজি মোৰ মানে ওলাই যাব আৰু এতিয়া ব্লাইণ্ড ফল্ড যদি আপুনি কৰি দিয়ে ফাৰ্ষ্ট আমি ব্লাইণ্ড ফল্ড কৰি কিন্তু সেয়া মইতো তোমাক কৈছো ন বেছি মছলা ইউজ নকৰো তথাপিও তুমি জানিব লাগিব আমি একদম খুব চিনাকি মছলা কেইটা মানে দেখাম দেখা পাইছা নি বাৰু নাই নাই এইটো গৰম মছলাৰ গুড়ি গৰম মছলাৰ গুড়ি চিনি পাইছা তুমি নিশ্চয় আৰু এইটো চোৱাচোন তুমি স্মেলো কৰিব পাৰা তুমি টাচো কৰি চাব পাৰা কি বাৰু শুকান জলকীয়াৰ মানে গুড়ি আৰু চিলি ফ্লেক্স অলপ অলপ পাই থাকে তুমি ঠিকে আছে এয়া
কথাটো ধনিয়া গুড়ি একদম কনফিডেন্টত কৈছে ধনিয়া জিরা মানে পুরা চলেতো মিনিমাম বস্তুখিনি চিনি পায় আৰু যদি চুই বা তুমি স্মেল কৰি এৰোমাটো লৈ চিনি পাইছা তেন্তে তুমি ৰান্ধিব জানা এদিন তোমাৰ ঘৰত খাবলৈ যাম আমি যিহেতু ইণ্ডিয়ান সদায় খাই থকা যায় আজি আমি যিহেতু এইখন ৰেষ্টুৰাণ্ট মেক্সিকানৰ কাৰণে খুব বেছি ফেমাছ হয় এই ৰেচিপিটো সম্পূৰ্ণ কুক আৰু চিকেনৰে বনোৱা হৈছে টেষ্ট কৰি চোৱাচোন কেনেকুৱা পোৱা মানে খাবলৈ মন গৈছে চোৱা কোকো ফ্লেভাৰ এটা পাইছানে খুব ধুনীয়া ফেণ্টাষ্টিক বিৰাট ধুনীয়া আছে যিহেতু কোক খাই সকলোৱে ভাল পায় আৰু ইয়াত কমপ্লিটলি এটা কোকো ফ্লেভাৰ আছে আৰু এনেধৰণে কিন্তু খাই ভালেই লাগে নহয় জানো অলপ ইউনিক মেক্সিকান বেক ফিছ টেষ্ট কৰি চোৱা কেনেকুৱা পায় লেটছ ষ্টাৰ্ট খাবলৈ ৰৈ থাকিব নালাগে ভেৰি টেষ্টি আৰু চীজৰ ফ্লেভাৰটো সম্পূৰ্ণৰূপে আহিছে আৰু বেকড হৈছে পিচটো খুব ছফ্ট হৈছে যদি ৰান্ধি ভাল পায় ঘৰত ট্ৰাই কৰক যিহেতু আমি ৰেচিপিটো দেখাইছিলোঁ আৰু যদি ৰান্ধি বেয়া পায় আমাৰ নিচিনা তেন্তে ৰেষ্টুৰেণ্টলৈ আমি চিকেন খালোঁ কোক চিকেন খালোঁ আমি ফিছ বেক খালোঁ আৰু ইয়াৰ পাছত কিন্তু আৰু এটা স্পেচিয়েল চিকেন আছে তাৰো আমি টেষ্ট কৰিম কিন্তু তুমি ভালকে টেষ্ট লৈছা নে নাই একদম তুমি মানে লাষ্টত তোমাৰ মতেহে নাম্বাৰিংটো হ'ব আৰু আমি এটা একদম কিং ডিছ এটা উলিয়াম আমি তাৰ পৰা খুব সুন্দৰ নিশ্চয় তোমাৰ দেখি ভাল লাগিছে তাকে মই কৈ আছো ন ইমান ধুনীয়াকে বস্তুখিনি হেৰি কৰিছে পাইনএপলৰ ভিতৰৰখিনি উলিয়াই তেওঁ ৰাইচ পাইনএপল ফ্লেভাৰটো আহিল আৰু এনেও ৰাইচ দেখিলে মোৰ মনটো ভালে লাগে ফটো আছে মই তেন্তে টেষ্ট কৰোঁ ভাতটো ছাবষ্টিটিউট নাই ধুনীয়া পাইনএপল ফ্লেভাৰটো আহিছে আৰু অলিভ অইল দি তেওঁলোকে বেছিভাগ ৰেডি কৰিছে অলিভ অইল দিলেও এটা খুব কম এমাউণ্টত খুব ধুনীয়া আৰু এটা ছিজলাৰ দেখি কেনেকুৱা লাগিছে ধোৱা ধোৱা চ' এইটো শ্বেফে নালাগে এইবাৰ দিবলৈ এইবাৰ দি চোৱাচোন বাৰু at your own risk the blaster go for koi kaise gani wo par diya diya koi lage ya ekon ha diya aru diya pura diya wow kene gale ise not another experience ekdam koi kaise gani dekhin diya aru ai hoise brownie আৰু sizzling it's a sizzler আৰু it's yummy আৰু ধোৱা ধোৱা আছে আৰু এখন স্পুন তুমি লোৱা খুব গৰম কিন্তু আৰু ইয়া মোৰ টেষ্ট কৰা কেনেকুৱা পোৱা চকলেটি যদি চকলেট খাই ভাল পায় চকলেটি মই বেলেগ ধৰণৰ বস্তু খুৱাইছে নেকি দেখিছিলে আজি মই তোমাক একদম কি কম আৰু থেংকছ দিদি মই টৰ্নি মানে প্ৰত্যেকটা এপিছড আইটেমৰ পিছত মানে থেংকছ দিদি টৰ্নি পাৰ দি আছো আৰু কিন্তু ক'বলৈ চান্স পোৱা নাই দি আছো খুব টেষ্টি খুব ইয়ামি
And as I always say, it's delicious. Aru jodi bhal lage tene hole nimalibo ekelage mur logot kobo delicious boli. Aji mor na kobo ki koa? Tumi koi dia. Okay, mor na tumi koi. It's delicious. Koi dia. মই কলে তাৰমানে এই যিটো মানুহৰ খাওঁ খাওঁ যিটো এইটো নহয়গে তোমাৰ একদম পাৰফেক্ট মানে তুমি কৈ দিয়া মই এক্সপ্ৰেছনটো দি আছো মানে ঠিক আছে একেলগে 1 2 3 ইটছ ডেলিশিয়াস ওকে হৈছে কি কিবা এটা কিবাটা হৈছে কি আৰু আকৌ লগ পাম খুব ভাল লাগিলে ভাল লাগিল মোৰো খুব ভাল লাগিল এৰি খুব সুন্দৰ আবেলি কথাটো তোমাৰ লগত আছে মানে ঘৰৰ পৰা ওলাই অকণমান চেঞ্জ এটা হ'ল হয় খুব ভাল লাগিল তাৰ কাৰণে তোমাক ধন্যবাদ জনাবলৈ তুমি আমাক টাইম দিলা তাৰ বাবে থেংক ইউ সো মাচ পুনৰ লগ পাম আৰু এনেদৰে সুস্বাদু ব্যঞ্জনৰ জুটি লোৱাৰ লগতে হাঁহি ফূৰ্তি গীত মাতৰ মাজেৰে পাৰ কৰিলো এক বিশেষ আবেলি কিছু সুস্বাদু আৰু স্বাস্থ্যসন্মত খাদ্য সম্ভাৰ জুটি দিয়া প্ৰচেষ্টাৰে কেমেৰা পাৰ্চন নিতুল আৰু বিপ্লৱৰ সহযোগত মই দীক্ষিতাই আজিও আপোনালোকৰ বাবে লৈ আহিছিলোঁ দ্য ওৱান এণ্ড অনলি ডেলিচিয়াছ শ্ব' ফুডপাথ কিন্তু এতিয়া সময় হ'ল আমি আপোনালোকৰ পৰা বিদায় লোৱাৰ পুনৰ লগ পাম শনিবাৰে নিশা 9:30 টিল দেন ষ্টে গুড ষ্টে হেল্ডি এণ্ড কিপ ৱাচিং নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ